লোককলাৰ সৈতে পৰিচয় ভাগ এক। তোমাৰ ঘৰ বা বিদ্যালয় বেৰত কেতিয়াবা নানা আকৃতি আৰু ৰেখাৰে কিম্ভূত কিমাকাৰ ছবি আঁকিছিলানে? অথবা তুমি নিজৰ চাৰিওপিনে যি দেখিছা সেই জন্তু গছ বা মানুহৰ ছবি আঁকিছানে? এইদৰে নিজকে কলাৰ মাধ্যমেৰে প্ৰকাশ কৰা আৰু কল্পনা কৰাৰ প্ৰয়োজনীয়তাই হ'ল মানুহ আৰু অন্য প্ৰাণীৰ মাজৰ অন্যতম মুখ্য পাৰ্থক্য। নিজে শুনা কাহিনীৰ ভিত্তিত আৰু নিজে দেখা বা কল্পনা কৰাৰ এই ৰূপকে লোককলা বুলি কোৱা হয়। লোককলা হ'ল একোটা জনসমষ্টিয়ে একেলগে সৃষ্টি কৰা এক কলা। ইয়াক একোটা জনসমষ্টিৰ ধাৰণা, বিশ্বাস, নৈতিক আদৰ্শ তথা কৰ্তব্যক প্ৰকাশ কৰিবৰ বাবে সৃষ্টি কৰা হয়। লোককলাক বহলভাৱে দুটা মুখ্য শ্ৰেণীত ভাগ কৰিব পাৰি, দৃশ্য আৰু পৰিৱেশ্য। দৃশ্যকলাক কোনো বস্তু নাইবা কোনো পৃষ্ঠৰ ওপৰত সৃষ্টি কৰা হয়। ইয়ে কাপোৰ, কাগজ, পাত্ৰ, মজিয়া আৰু বেৰত অংকিত নানা ছবিক সামৰি লয়। পৰিৱেশ্য কলা বুলিলে গীত আৰু শাৰীৰিক সঞ্চালনক বুজোৱা হয়, যাক একোটা জনসমষ্টিয়ে সামূহিকভাৱে মনত ৰাখে, যেনে পুতলা নাচ, সংগীত আৰু নৃত্য। পিছে কেতিয়াবা একোটা লোককলা দুয়োটা শ্ৰেণীতে অন্তৰ্ভুক্ত হ'ব পাৰে। উদাহৰণস্বৰূপে পশ্চিমবংগত এক প্ৰকাৰৰ মেৰিওৱা ছবি পোৱা যায়, যাক পট্টচিত্ৰ বোলে। বংগীয় পট্টচিত্ৰৰ চিত্ৰকৰ বা কুশলীসকলে দুই ধৰণৰ লোককলা সৃষ্টি কৰে, ছবি যিবোৰ হ'ল দৃশ্যকলা আৰু গান যি হ'ল পৰিৱেশ্য কলা। তেওঁলোকে নিজে অংকন কৰা ছবিক গানৰ ৰূপত বৰ্ণনা কৰে, অৰ্থাৎ নিজৰ কলাক পৰিৱেশন কৰে। দুৰ্গে দুৰ্গে তাৰা মাগো। গতিকে বংগীয় পট্টচিত্ৰ এখন ছবি আৰু গান দুয়োটাই। ভাৰত হ'ল বিভিন্ন জাতি জনগোষ্ঠীৰ বাসভূমি, যাৰ নানা বিচিত্ৰ সংস্কৃতি আছে। এই সংস্কৃতিয়ে বিভিন্ন প্ৰকাৰৰ লোককলাৰ নিৰ্মাণ কৰিছে, যেনে ৰাজস্থানৰ ফৰ, অসমৰ বিহু নৃত্য, পঞ্জাৱৰ ভাংৰা, গুজৰাটৰ মাতানী পাচেৰি আৰু অন্ধ্ৰপ্ৰদেশৰ চেৰিয়াল স্ক্ৰল পেইণ্টিং। ইয়াৰ পিছৰ ভিডিঅ'ত আমি কেনেকৈনো লোককলাক চিনাক্ত কৰিব পাৰি সেই বিষয়ে শিকিম। পিছে আৰম্ভ কৰাৰ আগেয়ে এয়া তোমালোকৰ বাবে এটা কাম। এই ছবিটোলৈ চোৱা, এই লোককলাবিধক চিনাক্ত কৰিব পাৰিবানে? ই দৃশ্য নে পৰিৱেশ্য কলা নে উভয়? আলোচনা কৰা আৰু বিচাৰি উলিওৱা। চৰামায়া কলা ফাউণ্ডেশ্যনৰ এক বিশাল লোক আৰু থলুৱা শিল্পৰ সংগ্ৰহ আছে, আৰু এই ভিডিঅ'ৰাজিৰ মাধ্যমেৰে আমি তোমালোকক ভাৰতৰ বিভিন্ন লোককলাৰ আৱিষ্কাৰৰ এক যাত্ৰাত লৈ যাম।